Afternoon everyone. তো আমি এই ভিডিঅ'টো বনাইছোঁ যে কনভকেশ্যনৰ যিটো ইউজ হয় ভাৰ্চুৱেল কীবৰ্ড এই কীবৰ্ডখন কেনেকৈ ইউজ কৰে সেইটোৰ ওপৰত এই ভিডিঅ'টো বনোৱা আছে। আপোনালোকে টাইটেলটো দেখিছে আৰু এই বস্তুটো ভিডিঅ'টো বনাবলগীয়া হ'ল যে শ্বেয়াৰ কৰি লিখিব পৰা নাই। গতিকে আমি চাৰনেমবোৰৰ ওপৰত এটা ভিডিঅ' বনাই দিম। আমি আচলতে চাৰনেমবোৰৰ ওপৰত বনাম বুলি ভাবিছিলোঁ, কিন্তু ভাবিলোঁ চাৰনেমবোৰত বনোৱাতকৈ কেনেকৈনো কীবৰ্ডখন ইউজ কৰি এইটো বনালে বাকী আপোনালোকে নিজে লিখিব পাৰিব। এতিয়া কৰ্মী লিখিবৰ কাৰণে কি কৰিব লাগে, ক যোগ চৌকাৰ, তাৰপিছত যোগ মানে ৰেপৰ কাৰণে, তাৰপিছত যোগ এইটো টাইপ যোগটো মানে ইয়াৰ পাছত বুজাই আছে, পাছত টাইপ কৰিব লাগিব হাঁচৰি বা আপুনি এইটো চৌকাৰ যোগ এইটো হলন্ত হয়, এই চিম্পলটো হলন্ত হয়। মই ভিতৰত দেখুৱাই দিম বাৰু, সেইটো ইউজ কৰিব আপোনালোকে। তো আশা কৰোঁ বস্তু ভিডিঅ'টো আপোনালোকে ভাল পাব আৰু গোটেইটো চাব, সম্পূৰ্ণ চালে আপুনি বুজি পাব। তাৰ উপৰিও মই এটা ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ, যিটো 19 কনভকেশ্যন হৈ আছে, তাত ধৰি লওক এনি আদাৰ দেন টেকনিকেল ইনফৰ্মেশ্যন মানে ধৰি লওক চাৰ্টিফিকেটত মোৰ নামটো ভুল আহিছে বা আপোনাৰ কলেজৰ নামটো এপ্লিয়াৰ নাই হোৱা, তাৰ কাৰণে আপুনি তেনেকুৱা ক্ষেত্ৰত কি কৰিব? তাৰ ক্ষেত্ৰত আপুনি এই ফোন নম্বৰটো এইটো চাৰ্টিফিকেট ব্ৰাঞ্চৰ ফোন নম্বৰ হয়, এইটো ফোন কৰিব খালি মানডে টু ফ্ৰাইডে 10টা পৰা 5টা বজাৰ পাছত। বাকী শনিবাৰ দেওবাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি বন্ধ থাকে সেইটো কাৰণে। আৰু বাকী যদি টেকনিকেল হেল্পলাইন যেনেকৈ ধৰি লওক পে'মেণ্টটো ফচি গ'ল বা কিবা ধৰণৰ হ'ল, সেইটো ক্ষেত্ৰত কি কৰিব? আপুনি এই নাম্বাৰটোত কল কৰিব, সেয়া 10টা পৰা 5টাৰ ভিতৰত মানডে টু ছেটাৰডে, ঠিক আছে। আৰু পে'মেণ্ট ধৰি লওক ফচি যোৱাৰ মেইন ৰিজনটো হৈ গ'ল যে নেটৱৰ্ক কানেকশ্যন যদি উইক থাকে বা আপুনি তাত লিখা থাকে ৰিফ্ৰেছ নকৰিব, সেইবোৰ ক্ষেত্ৰত ফচি যাব পাৰে বা কেতিয়াবা বেংকৰ চাৰ্ভাৰৰ প্ৰব্লেম থাকে, সেইটো একজেক্ট আপোনাক কৈ দিব পৰা নাযায়, বহুত ৰেয়াৰ হয় এইটো বস্তু। এইটো ছল্ভ কৰিব পৰা যায়, এইটো কেনেকৈ ছল্ভ হয় সেই বস্তুবোৰ ইয়াত দিয়া আছে। তো সেইটো আপোনালোকে গাইডটো ফ'ল' কৰিব আৰু প্লিজ আমাৰ ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। খালি আমি এইটোৱে ভিডিঅ' নহয়, বেলেগ ধৰণৰ ভিডিঅ' আমি এতিয়া দিবলৈ আৰম্ভ কৰিম বুলি ভাবিছোঁ, যাতে আপোনালোকৰ সহায় হওক, সুবিধা হওক। আমাৰ যিখিনি নলেজ আছে আপোনালোকৰ লগত আমি শ্বেয়াৰ কৰিব বিচাৰিছোঁ, ঠিক আছে। তো এইটোৰ ওপৰতে বেছ কৰি আমি ভিডিঅ'টো বনাম, সেইটো মই কাটি দিম। ঠিক আছে, এইখন ভাৰ্চুৱেল কীবৰ্ড, এই লিংকটো ফ'ল' নকৰিব, এইটো জাষ্ট আমি ডেমো পাৰপাছত ইউজ কৰি আছোঁ। আমাৰ লোকেল মেচিনৰ লিংক হয়, তাৰ লগত আপোনালোকৰ কোনো কথা নাই। আৰু এই লিংকটো সদায় চেক কৰিব। এইটো আমি এতিয়া টেষ্ট নেম বুলি আপুনি লিখি নিদিব, এইটো জাষ্ট আপোনালোকক বুজাবৰ কাৰণে, নাম আমি বিচাৰি পোৱা নাই, সেইটো কাৰণে আমি এইটো ব্যৱহাৰ কৰিছোঁ। এতিয়া ধৰি লওক ইয়াত মই বুজাই দিছোঁ, এইটো যুক্তাক্ষৰ মানে সেই এই বস্তুবোৰ আমি অলৰেডি দি থোৱা আছে। যদি কোনোবাই লিখিব নাজানে তো ইয়াৰ পৰা বিচাৰি ল'ব পাৰে মূৰত, আৰু চব গোটেইখিনি আমি দিব পাৰিছোঁ বুলি আমি নাভাবোঁ, সেইটো কাৰণে আমি সেইকাৰণে দেখুৱাই দিম আপোনাক কেনেকৈ এই বস্তুবোৰ লিখিবৰ কাৰণে। ধৰি লওক আপুনি ক লিখিব বিচাৰিছে, তো আপুনি কি কৰিব? ক, ঠিক আছে, ক এনেকৈ লিখিলে নহ'ব, সেইকাৰণে আপুনি কি কৰিব লাগিব? ক হলন্ত, এই যুক্তাক্ষৰ কিনত থকা এই বাটনটো, এইটো হলন্ত বুলি কয়। এইটো যদি ইউজ কৰে তেতিয়া আপুনি যুক্তাক্ষৰ ক্লিক কৰিব পাৰিব, ঠিক আছে। এতিয়া মই ধৰি লওক বটো বিচাৰিছোঁ, তাৰপৰা এইটো হলন্ত ক, ঠিক আছে নহয়। বা আপুনি বৰুৱা লিখিব বিচাৰিছে, এতিয়া বৰুৱা যদি লিখিব বিচাৰিছে আপুনি কেনেকৈ লিখিব? বড়ো ৰয়জু হৈ গ'ল এইটো, তাৰপৰা হোৱাত আধাৰ কাৰ্ড বৰুৱা শইকীয়া গগৈ এইবিলাকতো উজু হয়। আৰু আপুনি ইয়াতে এই আকাৰ ইকাৰ দীৰ্ঘইকাৰ চৌকাৰ ডিব্ৰুকাৰ ৰিকাৰ ৰিকাৰ ওকাৰ এইবোৰ ইয়াতে এভেইলেবল কৰাই দিছোঁ। আৰু এইবোৰ এইখিনি ওপৰত আছে, আৰু ক ইয়াত আছে। নহয় আচলতে চয়া হয়, আৰু এইটো জকাৰ হয়। এইটো ট্ৰ লিখিব যিটো বিচাৰিছে, ট্ৰ কেনেকৈ লিখিব? ট্ৰ দেখিছে নহয়, লিখিব পৰা গৈছে। এতিয়া কু যেতিয়া লিখিব আৰু মই এইটো ডাইৰেক্ট, ঠিক আছে। ইয়াত হলন্ত নহয়, ডাইৰেক্টলি আহিব কাৰণ আকাৰ আছে, ঠিক আছে। আৰু যদি ধৰি লওক বেলেগ ধৰণৰ অন্যান্য লিখিব বিচাৰিছে তো হলন্ত, ঠিক আছে। স্ন যদি লিখিব বিচাৰিছে খ হলন্ত নাক্ষী এনেকুৱাবোৰত এই স্নটো আহিব। ধৰি লওক এতিয়া মই শত্ৰুঘ্ন শত্ৰুঘ্নৰ নামটো মই লিখিব বিচাৰিছোঁ, শত্ৰুঘ্নটো অলপ টান নিচিনা বুলি মই ভাবিছোঁ, টান নহ'ব পাৰে কিছুমানৰ কাৰণে। তো শত্ৰুঘ্নৰ কেনেকৈ লিখে? খ, তাৰপৰা মই ত দিম, তাৰপৰা শত্ৰু হৈ গ'ল, দেখিছেনে? ইয়াত মই তিনিটাও লগাইছোঁ, তাৰপৰা এই বাটনটো বাটনটো, তাৰপৰা এইটো শত্ৰু ঘন, এতিয়া মই ঘন বনাম, তলত এই হলন্ত
অলন্তটো দিলোঁ তুপখানা হ'ব তুপখানা এতিয়া চিহ্না স্পেচ আৰু ইয়াত কি আছে যে আপোনাৰ যিটো সময়ত আপোনাৰ নিজৰ যিখন কীবৰ্ড আছে সেইখন কাম নকৰা হৈ যাব কীবৰ্ড লেপটপৰ বা মোবাইলৰ বা ডেস্কটপৰ এই ভাৰ্চুৱেল কীবৰ্ডখনেই আপুনি ইউজ কৰিব লাগিব আৰু বাহিৰৰ পৰা আনি কপি কৰি পেলাই পেষ্ট কৰিবলৈ চেষ্টা নকৰিব তুপখানা চিহ্ন হ'লে অসুবিধা হ'ব পতকৈ নিমিলিব কাৰণ এই আখৰটোৱে একজেক্ট আপোনাৰ চাৰ্টিফিকেটখনত এপিয়াৰ হ'ব চিহ্না ভুল হ'ব পাৰে মোৰ বানানটো তো তাত ক্ষমা কৰিব যদি কিবা ভুল হয় মই খালি দেখুৱাইছোঁ কেনেকৈ যোনটা আখৰ ক্ৰিয়েট কৰা হয় যাতে আপোনালোকৰ সুবিধা হয় ঠিক আছে আৰু এইটো ধৰি লওক আপুনি কিবা কিবি যেতিয়া লিখি থৈছে ইয়াত তেনেকৈ এই চি বাটনটোৱে গোটেইটো ক্লিয়াৰ কৰি দিব কেঞ্চেল বাটনটোৱে কেঞ্চেল কৰি দিব কীবৰ্ডখনে নাইকিয়া কৰি দিব আৰু এই বেক স্পেচৰ কাৰণে এই ক্ৰছৰ যিটো চিম্বল আছে সেইটো আৰু এই ৰাইট চিম্বলটোৱে বুজাব যে আপোনাৰ লিখা হৈ গ'ল ধৰি লওক মই এতিয়া বুঢ়াগোহাঁই মই লিখিব বিচাৰিছোঁ ৰবি বুঢ়াগোহাঁই বুলি ধৰি লওক নামটো তেওঁলোক এইটো ব ৰবি হ'ল স্পেচ বাৰটো মই ইয়াত কৰিলোঁ ইয়াৰ স্পেচ বাৰ কম্পিউটাৰ নহয় বুঢ়াগোহাঁইটো মই এতিয়া লিখিম বুঢ়াগোহাঁই লিখিবৰ কাৰণে মই লাগিব ব তাৰপৰা ফচৌকাৰ তাৰপৰা তাৰপৰা বুঢ়া হৈ গ'ল এতিয়া গোহাঁই ওপৰত মোক চন্দ্ৰবিন্দু লাগিব আচলতে গটোকাৰ কু চন্দ্ৰবিন্দু দিলোঁ দেখিলে ওপৰত চন্দ্ৰবিন্দু আহি গ'ল গ দিলোঁ তাৰপৰা উকাৰ দিলোঁ তাৰপৰা ওপৰত দিলোঁ তাৰপৰা স দিলোঁ তাৰপৰা আকাৰ দিলোঁ তাৰপৰা মই সঁচৰি দিলোঁ ৰবি বুঢ়াগোহাঁই তাৰপিছত মই এই ৰাইটৰ যিটো বাটন আছে সেইটো দিলোঁ যদি মই ইয়াত কেঞ্চেল লগাই দিওঁ গোটেইটো কাট খাই গুচি যাব ঠিক আছে আৰু ইয়াত যিটো মই দেখিলোঁ সেইটো মোক ইয়াতো মেটচ কৰাবই লাগিব ঠিক আছে তো এইখনে আছিলে কীবৰ্ডখন আশা কৰোঁ আপোনালোকে বুজি পাইছে আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যাতে কিবা থাকি যায় আৰু আপোনালোকৰ যদি কিবা কুৱেশ্যনছ থাকে তো আপোনালোকে কি কৰিব ইয়াত এটা মেইল আই ডি দিয়া আছে টেক ছাপোৰ্ট কিবা প্ৰব্লেম যদি হয় আপুনি মেইল কৰিব পাৰে অসমীয়া ইংৰাজী যিকোনো ভাষাত আপুনি মেইল কৰিব পাৰে ইয়াৰ পৰা উত্তৰটো পাব আৰু যদি পে'মেণ্টটো ফচি যায় কি কৰিব পে'মেণ্টৰ যিটো ছাপৰ্টিং ডকুমেণ্টছ হয় যিটো পইচা কাট পোৱা মেছেজ আহিছে তাৰ স্ক্ৰীনশ্বট মাৰিব আৰু মাৰি পেলাই আপোনাৰ নামটো আচলতে সেইটো কাৰণে লাগে যাতে মানে আপোনাক বিচাৰিবলৈ সুবিধা হয় আপোনাৰ ফোন নম্বৰ আৰু তাৰপৰা ছাপৰ্টিং ডকুমেণ্ট হিচাপে সেইটো আৰু ৰোল নম্বৰ কলেজ নেম যাতে আমি সোনকালে বিচাৰি পেলাই পে'মেণ্টটো বিচাৰি পেলাই আপোনাক আপডেট কৰোঁ আৰু আপডেট কৰোঁতে মেইলটো পঠিওৱাৰ পাছত 3 দিন বেছিকৈ দৰকাৰ মানে 3 দিন লাগে বেছি আৰু কম সময়ৰ ভিতৰতে ৰিপ্লাই কৰা হয় আৰু যদি 3 ৱৰ্কিং ডেজ লাগে আচলতে ছল্ভ কৰোঁতে 3 ৱৰ্কিং ডেজ সেইটো মেক্সিমাম হয় ছল্ভ হওঁতে এইটো আপোনাৰ 1 ঘণ্টাটো ছল্ভ হৈ যাব পাৰে বা মেক্সিমাম 3 ৱৰ্কিং ডেজ মানে ৱৰ্কিং ডেজটো আপোনাৰ ছেকেণ্ড ছেটাৰডে কনচিডাৰ নকৰিব কাৰণ সেইটো সময়ত বেংক বন্ধ থাকে বেংকৰ লগত আমি ৰিকনচিলেশ্যন কৰিব লাগে যে পইচাটো ইউজুৱেলি একাউণ্টলৈ আহিলে নেক্সট নিজৰ একাউণ্টলৈ গুচি গ'ল তো সেনেকুৱা সময়ত আপুনি পেনিক নকৰিব যি থাকে আপুনি সুধিব ফোন কৰিব বাকী আমি আপোনালোকৰ সহায়ৰ কাৰণে আছোঁৱেই আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু ঠিক এনেধৰণৰ বেলেগ ধৰণৰ ভিডিঅ'ও আহিব আমি আৰু বেলেগ ধৰণৰ ছফ্টৱেৰ বনাম যিবোৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বাহিৰেও বেলেগ আপোনালোকক সহায় কৰিব তো আশা ৰাখিছোঁ আপোনাৰ আজিৰ দিনটো শুভ হওক থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে সম্পূৰ্ণৰূপে ধন্যবাদ